নমস্কাৰ, মই অপূৰ্বই আপোনাক সকলোকে দেশ চেনেলৈ স্বাগতম জনাইছোঁ আৰু পুৱাৰ সম্ভাষণ জনাই আৰম্ভ কৰিবলৈ চোৱা দিনটোৰ ৰাখি। আজি হ'ল 29 মে' 2024 বুধবাৰ, অসমীয়া লেখেৰে আজি জেঠ মাহৰ 15 দিন। আজি সূৰ্যোদয় পুৱা 4:35 আৰু সূৰ্যাস্ত হ'ব সন্ধিয়া 6:03। তিথি হ'ল কৃষ্ণা ষষ্ঠী তিথি। আজি নক্ষত্ৰ শ্ৰাৱণ নক্ষত্ৰ, যোগ হ'ব ইন্দ্ৰ আৰু কৰণ বনিষ। আজিৰ যি কোনো শিশুৰ জন্ম হয় তেওঁৰ ৰাশি হ'ব মকৰ ৰাশি আৰু আদ্য ঋতু হ'লে সাতদিনীয়া কুভগাদু। বোধসকল প্ৰত্যেক দিনৰ দৰে আজিও এটা অনুৰোধ, যদি আপোনালোকে মোৰ ভিডিঅ' ফেচবুকত চাইছে তেনেহ'লে পেজটো ফ'ল' কৰিব আৰু ইউটিউবত যদি চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে অনাগত দিনৰ আমাৰ এষ্ট্ৰলজি সম্পৰ্কীয় যিকোনো ভিডিঅ' আপুনি সহজে পায়। বন্ধুসকল, যদি আমাৰ ৰাশিফল ভিডিঅ'টো আপুনি ভাল পায় তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু বিভিন্নজনলৈ শ্বেয়াৰ কৰি আমাক উপকৃত কৰিব। বন্ধুসকল, এতিয়া জনাওঁ ভাৰতৰ ৰাশি আছে, এই ভাৰতৰ ৰাশিৰ ভিতৰত কোনকেইটা ৰাশিৰ কাৰণে আজি দিনটো শুভ, কোনকেইটাৰ কাৰণে অশুভ। আৰু এতিয়া জনাব বিচাৰিছোঁ মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ আজি দিনটো কেনেকৈ যাব। যিসকলৰ মেঘ ৰাশি তেওঁলোকৰ কাৰণে আজি দিনটো যথেষ্ট শুভ দিন, তেওঁলোকে লাভ পাব, ব্যৱসায় বাণিজ্য আৰ্থিক দিশ সকলোতে তেওঁলোকৰ উন্নতি আৰু লাভ পাব। গতিকে আজি দিনটো তেওঁলোকে নতুন কাম যদি আৰম্ভণি কৰিম বুলি ভাবিছে তেনেহ'লে কৰিব পাৰে। তেওঁলোকৰ ক্ষেত্ৰত মান সন্মান বৃদ্ধি পাব, পৰিয়ালৰ বাবে আনন্দ বৃদ্ধি পাব, পঢ়া শুনাৰ দিশত যিসকল ছাত্ৰ আছে তেওঁলোকৰ আজি প্ৰগ্ৰেছ হ'ব, অৰ্থাৎ তেওঁলোকৰ কাৰণে আজি শুভ। যদি আপোনাৰ বিষ ৰাখে তেনেহ'লে আজি দিনটো অলপ কষ্ট হ'ব, মানসিকভাৱে কষ্ট হ'ব, শাৰীৰিকভাৱে কষ্ট হ'ব। একোবা টেনশ্যনৰ মাজেৰে যদি কাম কৰে তেনেহ'লে আজি দিনটো তেওঁলোকৰ আৰ্থিক দিশটো লোকচান হোৱাৰ সম্ভাৱনা আছে। গতিকে আৰ্থিক দিশৰ ক্ষেত্ৰত প্ৰয়োজনীয় সিদ্ধান্ত কাৰোবাৰ পৰামৰ্শ লৈ কৰিলে আজি দিনটো তেওঁলোকৰ কাৰণে শুভ হ'ব। আৰু তেওঁলোকৰ ক্ষেত্ৰত যদি নতুন কিবা কাম আৰম্ভণি কৰিম বুলি ভাবিছে তেনেহ'লে আজি নকৰাই ভাল হ'ব। যদি মিথুন ৰাশি হয় তেনেহ'লে আজি দিনটো তেওঁলোকৰ কাৰণে ভাল, বিশেষকৈ আৰ্থিক দিশত তেওঁলোকৰ কাৰণে উন্নতিৰ যুগ থাকে, কৰ্মস্থানত তেওঁলোকৰ পদোন্নতিৰ যুগ থাকে আৰু যিসকলৰ বছ আছে অৰ্থাৎ তেওঁলোকৰ বছৰ লগতো তেওঁলোকৰ এটা সম্পৰ্ক আগতকৈ ভাল হ'ব। নতুন কাম যদি আৰম্ভ কৰিম বুলি ভাবিছে তেনেহ'লে বিনা দ্বিধাই কৰিব পাৰে আৰু তেওঁলোকৰ প্ৰপাৰ্টিৰ লগত যদি কিবা ডিলিং কৰিম বুলি ভাবিছে তেনেহ'লে আজি কৰিব পাৰে। যিসকলৰ কৰ্কট ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰতো আজি দিনটো ভাল দিন। তেওঁলোকৰ ক্ষেত্ৰত মান সন্মান বৃদ্ধি পাব, তেওঁলোকে বিভিন্ন ঠাই ফুৰিব পৰাকৈ আজি যোগ থাকে, অৰ্থাৎ বিভিন্ন ঠাই ফুৰাৰ লগতে তেওঁলোকে মানসিক শান্তিও আজি লাভ কৰিব, পৰিয়ালৰ মাজত একতা বৃদ্ধি পাব, তেওঁলোকৰ কাৰণে আজিটো ভাল হ'ব। যিকোনো সিংহ ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত টেনশ্যন বৃদ্ধি পাব, পৰিয়ালৰ সমস্যা বেছি দিগদাৰ কৰিব, ককাইভাইৰ মাজত সম্পৰ্কটো বৰ ভাল নাথাকিব আজিৰ দিনটোত, বায়ু ভনীৰ মাজত তেনেকুৱা ধৰণৰ একেই অনুভৱ হ'ব আৰু তেওঁলোকে পইচা পাতি খৰচতো তেওঁলোকে আৰু সাৱধান হোৱাটো ভাল, স্বাস্থ্যৰ ক্ষেত্ৰত তেওঁলোকে সাৱধান হোৱাটো জৰুৰী। যিসকলে কন্যা ৰাখি তেওঁলোকৰ ক্ষেত্ৰত আজিৰ দিনটো যথেষ্ট ভাল দিন, আজি তেওঁলোকৰ ক্ষেত্ৰত পৰিয়ালক অলপ সময় দিলে আৰু ভাল হ'ব, ব্যৱসায় বাণিজ্য টকা পইচাৰ সকলোতে আজি তেওঁলোকৰ কাৰণে পজিটিভ দিন, স্বাস্থ্যৰ উন্নত হ'ব, পিতৃ মাতৃৰ ক্ষেত্ৰতো তেওঁলোকৰ যদি স্বাস্থ্য অশুভ হৈছে তেনেহ'লে আজিৰ পৰা শুভ হোৱাৰ সম্ভাৱনা আছে আৰু তেওঁলোকে যদি নতুন কিবা কাম আৰম্ভণি কৰিম বুলি ভাবিছে তেনেহ'লে বিনা দ্বিধাই আজি কৰিব পাৰে। যিসকলৰ তুলা ৰাখি জাতক জাতিকাসকলে আজি সকলো কথা আন মানুহৰ পৰামৰ্শ লৈ চলিলে ভাল, অৰ্থাৎ আন মানুহ বুলি ক'লে তেওঁ পিতৃ মাতৃ হ'ব পাৰে, জ্যেষ্ঠজন হ'ব পাৰে, তেওঁলোকৰ পৰামৰ্শ লৈ চলিলে তেওঁলোকৰ কাৰণে শুভ। নতুন কাম যদি আৰম্ভণি কৰিম বুলি ভাবিছে তেন্তে দিনটোৰ পাছৰ সময়খিনি কৰিলে বেছি ভাল হ'ব। আৰ্থিক দিশতো তেওঁলোকে অলপ হাত ধৰি চলাটো ভাল হ'ব, অন্যথা তেওঁলোকৰ ক্ষেত্ৰত লোকচান হোৱাৰ সম্ভাৱনা থাকে। যিসকলে বৃশ্চিক ৰাশি তেওঁলোকৰ ক্ষেত্ৰত আজি অপেক্ষা কৰা দিন, কামবিলাক আজি সময়মতে হৈ নুঠিব, পৰিয়ালৰ মাজতো তেওঁলোকৰ একতাৰ আজি অভাৱ হ'ব, তেওঁলোকৰ খোৱা বোৱা এইবিলাকত আজি নজৰ ৰাখিলে অৰ্থাৎ ধ্যান দিলে তেওঁলোকে ভাল হ'ব আৰু নতুন কাম আজি আৰম্ভ নকৰে ভাল। যিসকলে ধনুৰাশি তেওঁলোকৰ ক্ষেত্ৰত প্ৰয়োজনকৈ আজি বেছি কষ্ট কৰিব লাগিব, আপোনাৰ এলাহভাৱটো এৰাব লাগিব আৰু আৰ্থিক দিশটো উন্নতি হ'ব, তেওঁলোকৰ ক্ষেত্ৰত দিনটো পিছৰ সময়খিনি যথেষ্ট ভাল হ'ব, বাকী আগৰ সময়খিনি তেওঁলোকৰ কাৰণে বৰ এটা পজিটিভ নাথাকিব আৰু নতুন কাম যদি আৰম্ভ কৰিম বুলি ভাবিছে তেনেহ'লে পাছৰ সময়খিনি কৰিলে ভাল হ'ব। যিসকলৰ মকৰ ৰাশি তেওঁলোকৰ ক্ষেত্ৰত আজি দিনটো অলপ কষ্টকৰ হ'ব, বিশেষকৈ তেওঁলোকৰ স্বাস্থ্যত অলপ গুৰুত্ব দিবলগীয়া আছে, পিতৃ মাতৃৰ লগতে নিজৰ স্বাস্থ্য অলপ সাৱধান হ'ব, অন্যথা আপুনি এইখিনি সময়ত বৰ কষ্ট ভুগিবলগীয়া হ'ব পাৰে, আৰ্থিক দিশটোত অলপ গুৰুত্ব সহকাৰে চলিবলৈ যত্ন কৰিব। আৰু যিসকলৰ
কুম্ভ রাশি তেওঁলোকৰ ক্ষেত্ৰত আজি দিনটো যথেষ্ট ভাল দিন। তেওঁলোকে নতুন কাম আৰম্ভণি কৰিম বুলি যদি ভাবিছে তেনেহ'লে আজি বিনা দ্বিধাই কৰিব পাৰে। তেওঁলোকৰ যাতায়াতৰ ক্ষেত্ৰত লাভ হ'ব আৰু মান সন্মান পাব, অৰ্থাৎ তেওঁলোকৰ কৰ্মস্থানৰ উন্নতিৰ যুগ থাকে আৰু তেওঁলোকৰ দিনটো যথেষ্ট ভালকৈ যাব। যিসকলৰ মীন ৰাশি তেওঁলোকৰ ক্ষেত্ৰত আজি দিনটো বৰ ঠিক ঠাক নাযাব, ভৰি দুখৰ যুগ থাকে, অৰ্থাৎ তেওঁলোকৰ ক্ষেত্ৰত কোনো মহিলাৰ যদি ছাপোৰ্ট থাকে তেনেহ'লে তেওঁলোকৰ লোকচান হ'ব, অৰ্থাৎ আন মহিলাই আজি বিপদত পেলাব পাৰে। গতিকে সাৱধান হ'ব লাগিব তেওঁলোকে। আৰু নতুন কাম যদি আৰম্ভ কৰিম বুলি ভাবিছে তেনেহ'লে কোনো ক্ষেত্ৰতে আৰম্ভ নকৰে ভাল, কাৰণ আজি তেওঁলোকৰ ক্ষেত্ৰত বহুত কষ্টখিনি দেখা পোৱা গৈছে আৰু আজি দিনটো তেওঁলোকে আৰ্থিক দিশত তেওঁলোকে হাত ধৰি চলিলে ভাল হ'ব। ধন্যবাদ বন্ধুসকল, এইখিনি আছিল আজি দিনটোৰ ৰাশিফল। যিসকলৰ শুভ বুলি ক'লেও তেওঁলোকে কামবিলাক আৰম্ভ কৰিব আৰু যিসকলৰ অশুভ বুলি ক'লেও তেওঁলোকে এদিন ৰৈ দিলে ভাল হ'ব। থেংক ইউ।